আকাশ পাই জিলিকে তোমাৰ গাল দুখনি। চবে উঠিবলৈ এডোখৰ জেগাত ভয় কৰে, বহুতে ভয় কৰে। এওঁলোক আহিছে এতিয়া ভাইটিকেইজন নামি যাওঁ নামি যাওঁ বুলি কৈছে আধাৰ দৰে। মই বোলো বৈ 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 কৰি আনিছোঁ। আগৰ দিনৰ বস্তু বুলিবলৈ মানে কীৰ্তিচিহ্ন বুলিবলৈ এই গাঁতটো ভাল হৈ আছে আৰু ফুটা আছে, বাকীবোৰ বেয়া হ'ল। এনেই কেনেকুৱা লাগিছে আহি? ভাল লাগিছে, এনেকুৱা এটা ঐতিহাসিক মানে ঠাইত আহি পেলাই। মই মৰাণ ধেমেচিৰ পৰা আহিছোঁ। মৰাণ ধেমেচি নহয় জানো, বগাই আহোঁতে আমনি লগা নাই জানো? লাগিছিলে, যথেষ্ট কষ্ট হৈছিলে। হয়, তেতিয়াৰ দিনত চাওক আপোনালোকে, এতিয়া আপোনালোকৰ শিল বালি চিমেণ্ট এইবোৰ দি ব্যৱহাৰ কৰি মানে ঘৰ বা কিবা বনাইছিলে, হয়নে? তেতিয়া সেইবোৰ হাঁহ কণী বৰা চাউল পিঠাগুড়ি আদিৰে নিৰ্মাণ কৰি তেতিয়াৰ দিনতে চাওক কিমান কষ্ট কৰিছিলে, তেতিয়াহ'লে আৰু আমি কিমান ওপৰলৈ আহিলোঁ। নমস্কাৰ, মই পিংকু আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ ফেমাছ আছাম ইউটিউব চেনেলটোলৈ। আজি আছোঁ মই চৰাইদেউ জিলাত, আৰু চৰাইদেউ জিলাখনৰ মাটিকালি কিমান আপোনালোকে হয়তো কিছুমানে জানে, 1087 বৰ্গ কিলোমিটাৰ। আৰু এই চৰাইদেউ জিলাখনৰ জনবসতিৰ ঘনত্ব প্ৰতি বৰ্গ কিলোমিটাৰত 440 জন। আপোনালোকে দেখিছে যে এইটো এটা পকা ড্ৰেইন, মানে এটা নলা, খুব ধুনীয়াকৈ তলে ওপৰে ধুনীয়াকৈ প্লাষ্টাৰ কৰি দিছে। এইপিনে চাওক অকণমান দেখাই দিয়া, এইফালে চাওক পুৰা মানে ইটাৰে গাঁঠি পিনে আৰু এইফালেও ইটাৰে গাঁঠি তলত ঢালাই কৰি প্লাষ্টাৰ কৰি আকৌ পলিচ কৰিছে। এই নলাটো ইমান ধুনীয়াকৈ মানে বনাইছে। ইয়াৰ কথাটো কি হ'ল, আপোনালোকে জানেই এইডোখৰ পাহাৰীয়া জেগা, নলাটো যে দেখিছে আপোনালোকে, হয়তো কিছুমান অকণমান লেতেৰা হৈছে, তথাপিও প্ৰায় চফা হৈ থাকে, মানে চফা কৰি ৰাখে। আৰু কথা মেইন কথাটো হ'ল, ইয়াৰ পানীখিনি ব্যৱহাৰ কৰে গাঁৱৰ ৰাইজে কাপোৰ ধোৱা কামত বা বাচন বৰ্তন ধোৱা কামত ব্যৱহাৰ কৰে। আৰু যদি ফিল্টাৰ কৰি খায় সেইটো নাজানো, মই সুধিম বাৰু। যি কি নহওক, অকণমান ওপৰলৈ যাওঁ আৰু যাওঁ বোলক, আৰু পাহাৰৰ ওপৰলৈ যাম বুলি ভাবিছোঁ। তাত মানে কি হ'ল, ৰজাদিনীয়া কিছুমান চিন আছে, ৰজাৰ দিনতে বনাই যোৱা কিছুমান কীৰ্তিচিহ্ন আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। গৈ থাকোঁ আহক। আৰু এই নলাটো চাওক, মানে ক'ৰবাত যদি হাবি জংঘল যদি আছে সেইখিনিও চোৱা নাই, গোটেই নলাটো বহুত দীঘলীয়াকৈ আছে, মানে প্লাষ্টাৰ কৰিছে, বনাইছে এনেকৈ। আৰু বাকী আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে যিমানখিনি পাৰোঁ দেখাম। আমি গৈ আছোঁ এতিয়া পাহাৰত উঠিমগৈ, মানে মোৰ লগত গৈছে মানে মোৰ ভতিজা। তোমাৰ নামটো কৈ দিয়া। নমস্কাৰ, মোৰ নাম শ্ৰী বিমান নেওগ। বিমান নেওগ, আৰু তোমাৰ নামটো কৈ দিয়া। নমস্কাৰ, মোৰ নাম শ্ৰী চয়ন। এজনী ভণ্টী, তোমাৰ নামটো কৈ দিয়া। নমস্কাৰ, মোৰ নাম শ্ৰীমতী অনামিকা নেওগ। এয়া আৰু এজন আছে ভাগিন, কৈ দিয়া নামটো, কৈ দিয়া। মোৰ নাম শ্ৰী হিমান্ত নেওগ। হিমান্ত নেওগ, এবাৰ মেট্ৰিক দিব, মেট্ৰিক দিয়াৰ আগতে এবাৰ ফুৰিবলৈ আহিছে এইজনী ভাগিনী। নমস্কাৰ, মোৰ শ্ৰীমতী চকানিয়া। ধুনীয়াকৈ কওক। আহি আহি এতিয়া পাই গ'লোহি, এইফালে আছে দেওহাল আৰু এইটো ৰাস্তা। আমি গৈ থাকোঁ এতিয়া পাহাৰীয়া ৰাস্তা যি মানে ওখ, দেখিছে নহয়। ব'লক, অসম চৰকাৰ গভৰ্ণমেণ্ট অফ আছাম প্ৰত্নতত্ন কি আছেনো তাত সঞ্চালকালয়। ঢেৰ কিবা কিবি চাবলগীয়া বস্তু আছে বুলি কৈছে ভাইটিটোৱে, আপোনালোকে চাই থাকক কি কি ওলায়। আৰু চৰাইদেউৰ মৈদামটো ফটো আপোনালোকে দেখিছে, ময়ো দেখাম বাৰু। এইপিনে ককাই দৰৱ মাৰিছে, ককাই এইখন কি পাহাৰ বুলি কয়? চুকাফা, এইখন চুকাফা পাহাৰ, চাউলুং চুকাফা আৰু চুকাফা পাহাৰ। আৰু সেইখন কি পাহাৰ, সেইখন কি হয়? আমি ৰাজগড়, এই পানীবোৰ এইডোখৰতে মানুহৰ ঘৰ চালোহি, টাউন নি ইমান ওখ লৈছিলে, মানে পাহাৰ এৰিয়া। চব গৈ আছোঁ এতিয়া ওপৰলৈ, কিমান ওপৰলৈ যাওঁ জানো। আৰু এইফালে ঘৰবোৰ আছে, এইবোৰ চাওক, এইবোৰ ঘৰ না নাই বিপৰী যাবিগৈ। আৰু কোনফালে যাব লাগিব, বৈ জলদি বেলেগ ভাগৰ লাগিছে, একদম ভৰি চৰি বিষাই গৈছে, মানে ইহঁতক কৈছোঁ ক'ত পালে ক'ত পালোহি বুলি। ঘৰ এটা আহি আহি একদম মানে কি কওঁ আপোনালোকক, যিসকলে আহিছে তেওঁলোকে নিশ্চয় গম পাব কিমান ওপৰত আছোঁ। এইখন ছাইনবোৰ্ড দেখিছে, অসম চৰকাৰ প্ৰত্নতত্ন সঞ্চালকালয় অসম জাননী। আমি আহি গ'লোঁ, কিমান ওপৰত আছোঁ চাবলৈ গ'লে আপোনালোকে চাওক কিমান মানে ওপৰত আছোঁ বুলি কওঁ আপোনালোকক।
আপোনালোকে গম পাইছেই আমি যেতিয়া ওপৰৰ পৰা চাইছোঁ প্ৰায়বোৰ মাটিহে দেখিছোঁ, খুব কম মাটি দেখিছোঁ আৰু গোটেইখিনি হাবি প্ৰায়, এইবোৰ চাওক গোটেইখিনি হাবি, এইকেইটা ঘৰ, এইখন হাবি, এইখিনি পথাৰ। আমি ওপৰলৈ উঠি যাওঁ বোলক চাওক আৰু চাইনবোৰ্ডখনত কি লিখা আছে চাওঁগৈ। আৰু সৰুফালে দেখিছে জেওৰা ভাগি আছে, প্ৰথমতে চাওক অশোকস্তম্ভ যিটো আমাৰ পইচাত দেখা যায় প্ৰায়, আৰু অসম চৰকাৰ আৰু প্ৰত্নতত্ত্ব সঞ্চালকালয় জাননী, এই দেওহাল প্ৰত্নতাত্ত্বিক স্থান অসমৰ প্ৰাচীন কীৰ্তিচিহ্ন আৰু তথ্য অধিনিয়ম 1959 দ্বাৰা অসম প্ৰত্নতত্ত্ব সঞ্চালকালয়ৰ অধীনলৈ অনা হৈছে। 1959 আনিছিল আৰু যিয়ে এই কীৰ্তিচিহ্ন ধ্বংস, স্থানান্তৰ, ক্ষয় ক্ষতি, সলনি, বিকৃতি, বিপদগ্ৰস্ত অথবা অপব্যৱহাৰ কৰে তেওঁ 3 মাহ পৰ্যন্ত কাৰাদণ্ড নাইবা 5,000 টকা জৰিমনা বা উদয়দণ্ডৰে দণ্ডিত হ'ব। 3 মাহ কাৰাদণ্ড নাইবা 5,000 টকা জৰিমনা সেইটো ডাঙৰ কথা নহয়, যি কি নহওক এই কামটো মানে কোনো যেন নকৰে তাৰে কামনা কৰিছোঁ। এইপিনে চিঞৰিছে, কি হ'ল চাওঁ বোলো জলদি, কি হ'ল কি হ'ল কি হ'ল কি হ'ল, ভয় লাগিছে বোলে। আমি একদম প্ৰায় সমান ঠাই ৰাখ পাইছোঁ, এক ধৰিলে যাব লাগিব, উঠ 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 গানকেইটা ৰাখামুঠ বোলো জলদি, এইটো কিহৰ গাঁত যে বহিছ, না এইবোৰ নাপায়। আৰু ক'ত আছোঁ বুলি ক'লে আপোনালোকক কি ক'ম, পাহাৰৰ এক কিমান ওখ জেগা চাওক, আৰু ইয়াতে পকা এইবোৰ আগৰ দিনৰ মানে হাঁহ কণী, বৰা চাউল, কি নিচিনা তুলি থোৱা আছিলে পাহাৰৰ সমান ঠাই বুলিবলৈ এডোখৰ নেকি জানো গম পোৱা নাই, এডোখৰ পূৰা সমান আৰু মানে ঘৰ কিবা এডোখৰ মানে এনেকুৱা সমান। আৰু আমি যিডোখৰত আছোঁ মানে সেইডোখৰ সমান, বহুতে সমান বুলি ক'ব পাৰি, এনেকুৱা মানে শংকুটোৰ নিচিনা নহয়। আৰু আমি আগতে আহিলোঁ, তাৰপিছত মানে আহিলে ক'ৰ পৰা আহিছে তেওঁ ক'ব পাৰোঁ, মই মৰাণ ধেমেচিৰ পৰা আহিছোঁ, মৰাণ ধেমেচি নহয় জানো, বগাইহঁতে আমনি লগা নাই জানো, লাগিছিলে যথেষ্ট কষ্ট হৈছিলে হয়। আৰু ইয়াত যে আছে মানে এই কীৰ্তিচিহ্ন আদিম যুগৰে নহয় জানো, আহোম যুগৰ মানে চৰাইদেউৰ যিটো মৈদাম, মৈদামবিলাকৰ আমি আহি ইয়াতে উপস্থিত হৈছোঁহি। ইয়াত যিটো দেওহাল চুকাফাই প্ৰথমে ইয়াতে পূজা কৰিছিলে বুলি ইয়াত কয়, এইটো কিমান চুকাফাই যেতিয়া আহিছে তেতিয়া দিনৰ পৰাই দেওহাল ইয়াত তেওঁ পূজা কৰিছিল, আহোম যুগত যিটো মানে পূজা দেও
পূজা পাতে যে, কিন্তু এতিয়া দেওশাল বিভিন্ন জেগাতে দেওশাল আছে, হ'লেও এই দেওশাল মানে উপেক্ষিত হৈ আছে, গুৰুত্ব পোৱা নাই। তথাপিও আমি এই দেওশালখন সমাজৰ দৃষ্টিত যেন সকলো আকৰ্ষিত হয়, এই সকলোৱে যে চাবলৈ আহে আৰু চৰকাৰে যাতে গুৰুত্ব দিয়ে আমি এইটো বিচাৰোঁ। আৰু বহুত ধুনীয়া এডোখৰ জেগা, ইয়াত বহুত টুৰিজিম তাৰমানে পৰ্যটকো আহিবলৈ ভাল পাব, ভাল জেগাটো, বাকীটো পৰিৱেশটো বহুত ধুনীয়া। আমি আশা কৰিছোঁ সকলোৱে ইয়ালৈ আহিব আহিব আৰু বিভাগে এইবোৰ দায়িত্ব ল'ব লাগে, চাফা চিকুণ কাৰ্যত। আৰু কি হ'ল এইবোৰ মানে তেতিয়াৰ দিনত চাওক আপোনালোকে, এতিয়া আপোনালোকৰ শিল বালি চিমেণ্ট এইবোৰ দি ব্যৱহাৰ কৰি মানে ঘৰ বা কিবা বনাইছে, হয়নে? তেতিয়া সেইবোৰ হাঁহ কণী, বৰা চাউল, পিঠাগুড়ি আদিৰে নিৰ্মাণ কৰি তেতিয়াৰ দিনতে চব কিমান কষ্ট কৰিছিলে তেতিয়াহ'লে, আৰু আমি কিমান ওপৰলৈ আহিলোঁ। প্ৰায় চৰাইদেউ জিলাখন এনেইতো আপোনাৰ 1087 বৰ্গ কিলোমিটাৰ, তাৰ ভিতৰত এইখনতকৈ ওখ মানে সৰুফালে আছে, কিমান ওখত আহিলোঁ তো লগ পাই ভাল লাগিল বাৰু। বাকী আৰু চাওক তেতিয়াৰ দিনতে মানে এতিয়া ইটাবোৰ কেনেকুৱা, আৰু তেতিয়া ইটাবোৰ চাওক অকণমান মানে বেলেগ। আপোনালোকৰ লগত আহিছে যে এয়া ঘৰৰ নে স্কুলৰ? স্কুলৰ ষ্টুডেণ্ট। তোমালোক কোন ক্লাছৰ? ক্লাছ টেন। তুমি? ছাৰে যে ছাৰৰ লগতে আহিছা গোটেইখিনি, নহয় জানো? কেনেকুৱা লাগিছে আজি ছাৰে তোমালোকক লৈ আহিলে এডোখৰ মানে চবেই উঠিবলৈ এডোখৰ জেগাত ভয় কৰে, বহুতেই ভয় কৰে। এওঁলোকে আহিছে এতিয়া ভাইটিকেইজন নামি যাওঁ বুলি কৈছে আধাৰ দুটাৰে। মই বোলো বৈ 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 কৰি আনিছোঁ এটা সূতা, খুব মানে আগৰ দিনৰ বস্তু বুলিবলৈ মানে কীৰ্তিচিহ্ন বুলিবলৈ এই গাঁতটো ভাল হৈ আছে আৰু সূতা আছে, বাকীবোৰ বেয়া হ'ল। এনেই কেনেকুৱা লাগিছে আহি? ভাল লাগিছে, এনেকুৱা এটা ঐতিহাসিক মানে ঠাইত আহি পেলাই, আমাৰ অসমৰে হয় আৰু আমি নিজে আহোম বুলি এটা গৌৰৱ। হয় হয় নিশ্চয় ভাল লাগিছে এনেকুৱা এটা। বাকী লগ পাই ভাল লাগিল? তোমালোকৰ ঘৰ? আমাৰ ঘৰ তাতে তাতে। বাকী আপোনালোকে আহিব ইয়ালৈ, চাইনবোৰ্ডখন দেখিছে, যদি ইয়াত কিবা দুগদায় হয় তেন্তেহ'লে জৰিমনা ভৰিব লাগিব, সেইবোৰ কাম নকৰিব। যাওঁ বোলক, এইকেইটাই শুই আছে চাওকে।